Hey everyone, welcome back to my YouTube channel. মই বিকাশ আৰু মোৰ চেনেলটোৰ নাম আছে বিকাশ ব্লগ। এটা নতুন ভিডিঅ' লৈ সকলোকে স্বাগতম জনাইছো। আজি ভিডিঅ'টো আমি বনাব গৈছো ডিউৰক প্ৰজাতিৰ গাহৰিৰ ওপৰত আৰু অলপ কথা জানিম আজি ডিউৰকৰ বিষয়ে আৰু এই প্ৰজাতি কি হয় আৰু আমি এই গাহৰিটো পুহিলে কি লাভ হ'ব আমাৰ আৰু ইয়াৰ ইমান এক্সপেন্সিভ কিয় এই গাহৰিটো গোটেইখিনি কথা জানিম। গতিকে বলকচোন ভিডিঅ'টো আমি আৰম্ভ কৰোঁ। যে প্ৰথমে আমি জানো যে ইয়াৰ অলপ হিষ্টৰীৰ বিষয়ে জানো যে এই প্ৰজাতি কৰ আছিলে বা কি কথা কি বতৰা পোনপ্ৰথমে ক'বলৈ গৈছে যে ডিউৰক প্ৰজাতি গাহৰিবিধ হৈছে যে ডমেষ্টিক ঘৰুৱা মানে গাহৰিৰ প্ৰজাতিৰ ভিতৰত আটাইতকৈ পুৰণি গাহৰি হয় এই প্ৰজাতিটো। লগতে এই গাহৰিবিধ বৰ্তমান সময়ত অকল ইউনাইটেড ষ্টেটতে মানে অৰিজিনেটিং আৰু বৰ্তমান সময়ত আৰু লগতে এই গাহৰিবিধ 1800 চনতেই মানে নিউ ইংলেণ্ডত ৰঙা গাহৰি প্ৰজাতিৰ পৰা ইয়াক ডেভেলপ কৰা হৈছিলে, যেটো এতিয়া বৰ্তমান ডিউৰক প্ৰজাতিৰ গাহৰি যেটো এভেইলেবল হৈ আছে। সেই প্ৰজাতিটো আসলতে 1800 চনতেই গোটেই নিউ ইংলেণ্ডত মানে ডেভেলপ কৰা হৈছিল এটা ৰঙা প্ৰজাতিৰ গাহৰিৰ পৰা। গতিকে থুলমূলকে আছিল ইয়াৰ এইখিনি অলপ হিষ্টৰী। এতিয়া আমি দ্বিতীয় কথাটো ক'বলৈ গৈছো ইয়াৰ বিশেষত্ববোৰ। আসলতে ইয়াৰ বিশেষত্ববোৰ কিনো আসলতে এই গাহৰিবিধৰ। গতিকে বলকচোন আমি জানো ইয়াৰ বিশেষত্ববোৰ। এই গাহৰিবিধৰ বিশেষত্ববোৰ হৈছে যে এই গাহৰিবিধ অতি ডাঙৰ হয় আৰু লগতে দীঘল হয় আৰু ইয়াৰ মুখখন অলপমান ফুটুকা হয়। পূৰ্বতে এই প্ৰজাতিবিধৰ মানে এই প্ৰজাতিবিধ গাহৰিটো বহুত ডাঙৰ আৰু দীঘল আছিল এতিয়াৰ তুলনাত। লগতে এই গাহৰিবিধৰ কাণটো বহুত ডাঙৰ আৰু দীঘল হয়। এই গাহৰিবিধ অতি ডাঙৰ আৰু শক্তিশালী হয়, মাস্কুলাৰ হয় এই গাহৰিবিধ। লগতে এই গাহৰিবিধৰ যেটো বডি ওয়েট হয় এটা পৰিপক্ক গাহৰি বা এটা মেচিয়ৰ গাহৰিৰ ইয়াৰ লাইফ ওয়েট বডি ওয়েটটো হৈছে মোটামুটি 227ৰ পৰা 300 কিলোৰ ভিতৰত। আৰু লগতে যিবোৰ মতা গাহৰি আৰু লগতে যিবোৰ বৰ হয় সেইবোৰৰ ওয়েট হৈছে মোটামুটি 250ৰ পৰা মানে 250ৰ পৰা মোটামুটি 340 কিলোলৈকে মানে হয় এই গাহৰিবিধ। আৰু এই গাহৰিবিধ আসলতে আমাৰ অসমৰ নিচিনা জলবায়ুৰ কাৰণে খুব মানে ভাল হয় আৰু লগতে মানে খুব সোনকালে মানে গ্ৰো হয় আমাৰ যেনেকুৱা অসমৰ যেটো জলবায়ু হয়। গতিকে আমি অলপ হলেও ইয়াৰ বিশেষত্বখিনি অলপ জানিলো আমি। লগতে এতিয়া আমি থাৰ্ড পইণ্টটো জানো যে এই গাহৰিবিধ আসলতে ফাৰ্মাৰৰ কাৰণে কিয় মানে পুহিব লাগে বা ফাৰ্মাৰৰ কাৰণে কিয় লাভ হয় এই গাহৰিবিধ পুহিলে মানে। গতিকে তাৰ বিষয়ে অলপমান আমি জানো। এই গাহৰিবিধ ডাঙৰ আৰু শক্তিশালী হোৱাৰ বাবে ফাৰ্মাৰবিলাকৰ খুব মানে লাভদায়ক হয় আৰু লগতে ইয়াৰ গ্ৰোথ যেটো ৰেট হয় বেলেগ গাহৰিৰ তুলনাত ইয়াৰ গ্ৰোথ ৰেটটো অতি সোনকালে মানে বৃদ্ধি হয়। লগতে এই গাহৰিবিধ যেতিয়া এজনী ডিউৰক প্ৰজাতিৰ মাইকী গাহৰি যেতিয়া পোৱালি দিয়ে এই পোৱালিকেইটা খুব মানে কেয়াৰ কৰে। লগতে ইয়াৰ যেটো পোৱালি দিয়াৰ যেটো ৰেট বেলেগ গাহৰিৰ তুলনাত বহুত মানে বেছিকৈ পোৱালি দিয়ে। মোটামুটি 15টাৰ পৰা 20টাৰ ভিতৰত এই গাহৰি ডিউৰক প্ৰজাতিৰ গাহৰিয়ে মানে পোৱালি জগায়। লগতে এই গাহৰিবিধ বেলেগ গাহৰিৰ লগত ক্ৰছ কৰালেও মানে ইয়াৰ ৰিজাল্টটো খুব ভাল হয়। গতিকে আজিৰ ভিডিঅ'টোত আমি অলপ হলেও ডিউৰকৰ বিষয়ে আমি জানিলো। লগতে মই আপোনালোকক অৱগত কৰিলো এই গাহৰিৰ বিষয়ে আৰু গোটেইখিনি বস্তু মই ইণ্টাৰনেটত ৰিচাৰ্চ কৰি আপোনালোকৰ আগত জনাইছো। এনেহে মই কথাখিনি কোৱা নাই। আৰু যদি আপোনালোকে অধিক জানিব বিচাৰিছে ডিউৰক প্ৰজাতিৰ গাহৰিৰ বিষয়ে আপোনালোকে উইকিপিডিয়া পেজত যাই পেলাই আপোনালোকে জানিব পাৰে। লগতে মই কেইদিনমান আগতে ইউটিউব ভিডিঅ' এটা দেখা পাইছিলোঁ যে আপাৰ আসামৰ ৰতন গগৈ ডাঙৰীয়াৰ ফাৰ্মত মই ডিউৰক প্ৰজাতিৰ গাহৰিকেইটামান দেখা পাইছিলোঁ। এই গাহৰিকেইটাৰ মানে পোৱালি মোটামুটি 18-19টামানকৈ এজনী গাহৰিয়ে মানে পোৱালি দিছিলে। গোটেই ভিডিঅ'টোত যেতিয়া চাইছিলোঁ দেখা পাইছিলোঁ। তো গতিকে আমাৰ কাৰণে বহুত লাভ হ'ব যদি আমি এই গাহৰিটো পুহিব পাৰোঁ। লগতে এই গাহৰিটোৰ যেটো বডি ওয়েট মেক্সিমাম বডি ওয়েটটো 350লৈকে হয়। গতিকে 350লৈকে যদি এটা মতা গাহৰি বা খাচী গাহৰি যদি আমি এনেকুৱা কৰিব পাৰোঁ আমাৰ কাৰণে বহুত বেছি লাভ হ'ব। আৰু ইয়াৰ যেটো গ্ৰোথ ৰেটটো অতি সোনকালে হয় যদি আমি সঠিকমতে ইয়াৰ খাদ্যখিনি দানা পানীখিনি ভালদৰে যদি আমি যোগান ধৰোঁ। তো গতিকে আজিলৈ ইমানেই আৰু আহি আছে ভাল ভাল ভিডিঅ' আৰু অহাকালি আৰু লগ পাম নতুন ভিডিঅ'ৰে। গতিকে আজি ভিডিঅ'টো ভাল লাগিলে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিব। লগতে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব মোৰ চেনেলটো। গতিকে আজিলৈ ইমানেই, বাই বাই।